টিংখঙৰ লাকৰিবং সাবাগিছা দলবদ্ধ ধৰ্ষণ কাণ্ড প্ৰেমিকক খেদি পঠিয়াই এগৰাকী অসহায় যুৱতীক ধৰ্ষণ কৰিলে জনে লাকৰা দিবেকাৰ ৰিজু কুজুৰ নামৰ তিনিটা লম্পতে স্থানীয় ৰাইজে জঘন্য ঘটনাত জড়িত দুই লম্পতক আটক কৰি উত্তম মধ্যম খুধাই গতাই দিয়ে টিংখং আৰক্ষী ঘটনাত জড়িত ৰিজু কুজুৰ নামৰ লম্পতটো বৰ্তমান পলাতক অৱস্থাত আছে তিনি লম্পতক কঠোৰ শাস্তি প্ৰদানৰ দাবী উত্থাপন কৰিছে স্থানীয় ৰাইজে माना कोई थे आज दिन तीन बजा फिर आलू मीटिंग हम तहतक जा लगे कोई थे जने क्या मत लड़ाकटा आने आलोचना करते सबा कैसे थाना আমিনগাঁও আৰক্ষী চকীত উত্তপ্ত পৰিস্থিতি আৰক্ষী চকী ঘেৰাও কৰে প্ৰতিবাদী মহিলাই ঘটনা সন্দৰ্ভত চাৰিজনক আটক কৰিছে আৰক্ষীয়ে ইয়াৰ ভিতৰত এগৰাকী মহিলা উৰুকা আৰক্ষী জোৱানে মহিলাক আটক কৰাৰ অভিযোগ মহিলাগৰাকীৰ কাপোৰ ফলাৰ অভিযোগ উত্থাপন কৰিছে প্ৰতিবাদীসকলে 8 আগষ্টত একাংশ প্ৰতিবাদকাৰীয়ে ক্ষতি সাধন কৰিছিল এপিডিচিএলৰ কাৰ্যালয় আমিনগাঁৱৰ এপিডিচিএলৰ কৰ্মীয়ে কৰিছিল অভিযোগ আৰু আটাইকেইজনকে মুকলিৰ দাবীত থানা ঘেৰাও কৰে মহিলা চিচিটিভিৰ দৃশ্য প্ৰত্যক্ষ কৰি দোষীক শাস্তিৰ দাবী আৰক্ষীৰ উচ্চপদস্থ উপস্থিতিত পৰিস্থিতি নিয়ন্ত্ৰণ কৰা মোৰ কথাটো হ'ল আজি আমাৰ যে বাসন্তিক এটা ছোৱালী মানুহক ধৰি আনিছে আমি থানাৰ পৰা গৈ কেনে আমিনগাঁৱৰ থানাৰ পৰা গৈ কেনে আমাক কোনো হেৰি দিয়া নাই যে সাসপেক্ট কৰিছে সাসপেক্ট কৰি এটা মাইকী মানুহ ধৰি আনিছে তাৰ পিছত আকৌ মাৰিছেও চাৰিজনক ধৰি আনিছে আজি বাসন্তিক আনিছে ধৰি কালি আমাৰ গাঁৱৰ যে বেলেগ মতা পুলিছে মাইকীক মাৰিছে কেনে কৈ মাৰিব পাৰে পুলিছ আমাৰ প্ৰটেকচনৰ কাৰণে আছে কাপৰ ফালি দিছে ইবিলা কথা আমি শুনা পাইছো মই একচুৱেল ডিটেইলছ দেখা নাই কিন্তু আমাৰ এটা পুলিছ আমাৰ প্ৰটেকচনৰ কাৰণে আছে অথচ পুলিছে যদি আমাক ৰক্ষা নকৰে আমি কার হাত মানে ওসরত হাত পাতিম থানা ঘেরা করেছে বিনা মতলব তিনজন মানুষ উঠা আনিছে 600 মানুষ গৈছে সিটি বোর্ড অফিসের হাঙ্গামা করবার কারণে 600 মানুষ অ্যারেস্ট করক তিনজন মানুষ অ্যারেস্ট করব সোয়ালি কাপড় চেঞ্জ কৰি থাকতে যুদ্ধ পৰিস্থিতি বিনোদ চাওক বিচাৰি কিনে সোয়ালি কাপড় চেঞ্জ কৰাৰ মত সোমাই গৈছে পুলিশ পুলিশে ক্যামেৰা তাৰ পিছত ভিডিও কৰিছে পুলিশে ওয়াৰেন খুজি আছে পুলিশে তা সমল লাগে কাবাৰ ঘৰত গলে পুলিশক হ্যাঁ আৰক্ষীজন তিনিজন কনস্টেবল আছিল যিজন লেডিজ কনস্টেবল আছিল বাইৰত আছে জেন্টস কনস্টেবল ভিতৰত সোমাইছে পৰৱৰ্তী খবৰ ভাৰত আৰু ভূটানৰ বাণিজ্যিক সম্পৰ্ক আৰু জলবিদ্যুৎ উৎপাদন ক্ষেত্ৰত ভাৰতৰ অধিক সহযোগিতাৰ লক্ষ্যৰে আজি ভূটানত উপস্থিত হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাজধানী থিম্ফুৰ তাপো বিমান বন্দৰত উষ্ম আদৰণি জনোৱা হয় প্ৰধানমন্ত্ৰীগৰাকীক দুদিনীয়া ভ্ৰমণসূচীৰে ভূটানত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দ্বিতীয়বাৰলৈ প্ৰধানমন্ত্ৰী হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰাৰ পাছত প্ৰথমবাৰলৈ ভূটান ভ্ৰমণলৈ গৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিমান বন্দৰৰ পৰা সমতল কৰি লৈ যোৱা হ'ব ভূটানৰ ৰাজপ্ৰসাদলৈ বিয়লিৰ ভাগত ভূটানৰ সংসদ ভৱনত ভূটানৰ ৰজা জিগমে ৱাংছুক আৰু প্ৰধানমন্ত্ৰী ডক্টৰ লোটাই চেৰিউৰ সৈতে দুয়োখন দেশৰ সম্পৰ্ক সুদৃঢ় কৰাৰ সন্দৰ্ভত আলোচনাত মিলিত হ'ব টুইটযোগে প্ৰকাশ কৰা এক বাৰ্তাত প্ৰধানমন্ত্ৰী মোদীয়ে এই ভ্ৰমণে দুয়োখন দেশৰ মাজত সকলো ধৰণৰ সম্পৰ্ক পূৰ্বতকৈ অধিক সুদৃঢ় কৰিব বুলি আশা প্ৰকাশ কৰিছে ভূটান বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীসকলৰ সৈতে মত বিনিময় কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰত ভূটান হাইড্ৰ পাৱাৰ কৰ্পোৰেচনৰ 50 বছৰ পূৰ্ণ হোৱাৰ ক্ষণত দুইখন দেশৰ মাজত চলা বন্ধুত্বপূৰ্ণ সম্পৰ্কৰ স্মৃতি সজীৱ কৰিবলৈ মুকলি কৰা হ'ব ডাক টিকট জলবিদ্যুৎ প্ৰকল্পৰ ক্ষেত্ৰখনত ভূটানৰ সৈতে সম্পৰ্ক অধিক সুদৃঢ় কৰাৰ লগতে দুইখন দেশৰ মাজত বাণিজ্যিক সম্পৰ্ক পূৰ্বতকৈ সুদৃঢ় কৰাৰ লক্ষ্যৰে আজি ভূটানত উপস্থিত হৈছে প্ৰধানমন্ত্ৰীগৰাকী